Namaskar, swagatam janaisu mor onno ti video loi. Aji ga tu bor thik nohoy, sordi aru jor hoy ase. Totapi eta design loi hisu. Ei design tu akiboloi apnaloke ene koi gul gul koi akilobo. Etu pat dukhila ene koi di labo. Etu ekebare uzu sila anisu. Notun koi hika hokole beshi bhal pabo. Aru ji hokole jane teoluko sai labo paribo. Okoman belek silai tu. Aru enoka doli DMC moi byabohar korisu. Full root koriboloi. প্রথমে পাটেখিলার পরে আরম্ভ করিছো এতিয়া আহকজন করি যাও এয়া হৈ গৈছে পাটখিলা এখিলা পাট কৰাৰ দৰে এখিলা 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 গতিকে এখিলা কৰি লওঁ গ্ৰীন কালৰ এতিয়া মই এটো ব্যৱহাৰ কৰিছো এনেকুৱা অকমান ডাঙৰ ইয়াত সডাল থাকে এটো সব ইয়াত সডাল থাকে এই সডাল থকাৰ কাৰণে ইয়াত অকমান গুটা গুটা হৈছে ইমান মিহি হোৱা নাই কিন্তু হৰু এংকৰ গুলিয়ে কৰা হলে অকমান মিহি হলেতেন এতিয়া জু সাদৰ মেখলাত যেহেতু বহুত ফুল কৰিব লাগে হেতু কাৰণে অকমান ডাঙৰ হটাই কৰিলে হুনকালে হয় এতিয়া ইয়াৰ ফুল পাহ কৰি দেখো ফুল পাহত মই লেজি ডেজি স্টিচ ব্যৱহাৰ কৰিছো সাধাৰণতে লেজি ডেজি স্টিচত এপাকে মৰা হয় কিন্তু মই ইয়াত দুটা পাক মাৰিছো এনেকৈ বেজিটোৰ সুতাডালে দুপাক ঘূৰাই দিছো এনেকৈ কৰিলে ফুল পাহ দেখিবলৈ অকমান বেলেগ হয় আৰু ধুনিয়া লাগে দেখিবলৈ একেবাৰে সিম্পল লেজি ডেজিতকৈ ফুলৰ ডিজাইনটো অকমান ইউনিক হৈ পৰে অকমান এক্সট্ৰা টাইপৰ হয় দেখিবলৈ ধুনিয়া লাগে এপাহ মই ইয়াতো মই এতিয়া এনেকৈ চাওক এক দুই তিনি এইটোত মই তিনিটা পাক মাৰিছোঁ আপোনালোকে দুটা বা তিনিটা মাৰিব পাৰে দুটা মাৰিলেও হয় তিনিটা মাৰিলেও হয় তিনিটা মাৰিলে আচলতে অকণমান জট লগাদি লাগে বেজিটো পাৰ নহয় সূতাডাল দুটা মাৰিলেই ভাল হ'ব মানে ধুনীয়াকৈ পাৰ হয় আৰু দেখিবলৈও ধুনীয়াই লাগে এতিয়া মই এনেকৈ দুটা বা তিনিটা পাক মাৰি মাৰি ফুলপাহ কৰি যাম একেটা চিলাই দিয়ে মই কাষৰ বাহু কৰি ললোঁ এতিয়া ইয়াৰ মাজৰটো কৰি যাম ইয়াত মই ফ্ৰেঞ্চ নট দিম এনেকৈ চাওক
এয়া হৈ গৈছে ইয়েলো কালাৰৰ ফুলপাহত মই ৰঙাৰে ফ্ৰেঞ্চ নট দিলোঁ আৰু তেনেকৈ ৰঙা ফুলপাহতো ইয়েলোৱে ফ্ৰেঞ্চ নট দিম ধুনীয়া লাগিছে দেখিবলৈ দুইপাহ ফুল এনেকৈ মই কৰি গৈছোঁ দুপাহ দুপাহকৈ এতিয়া ফ্ৰেমটো খুলি দেখুৱাইছোঁ এয়া চাওক এখন মই চাদৰত কৰিছোঁ পলিপাটৰ চাদৰ ক'লা ৰঙত কালাৰটো অকণমান ভালকৈ অহা নাই চাগৈ কেমেৰাত এনেই খুব ধুনীয়া লাগিছে দেখিবলৈ এয়া দুটা কালাৰত কৰিছোঁ আপোনালোকে যিকোনো কালাৰতে কৰিব পাৰিব য়েল্ল' ফুলপাহ বেলি ফুলৰ দৰে কৰি মাজত যদি আপোনালোকে ব্ৰাউন কালাৰে ফ্ৰেঞ্চ নটটো দিয়ে তেতিয়া একেবাৰে বেলি ফুলপাহৰ নিচিনাই লাগিব মই কিন্তু তেনেকৈ নিদিলোঁ এয়া দুটা কালাৰত দিছোঁ খুবেই ধুনীয়া লাগিছে ডিজাইনটো দেখিবলৈ এতিয়া আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।